নমস্কাৰ মই ঋতুস্মিতা আপুনি বিদেশলৈ ফুৰিবলৈ অথবা অন্য কোনো কৰ্মসূত্ৰে গৈছেনে বিদেশলৈ বা অন্য ৰাষ্ট্ৰলৈ যাবলৈ প্ৰয়োজন হয় পাছপোৰ্ট আৰু ভিছা কিন্তু আপুনি জানেনে পাছপোৰ্টৰ এটা নিজা শক্তি থাকে হয় বিশ্বত এনে কিছু দেশ আছে যাৰ পাছপোৰ্ট বেলেগতকৈ বেছি শক্তিশালী প্ৰতি বছৰে বিশ্বৰ পাছপোৰ্টৰ এটা ৰেংক প্ৰকাশ পায় হেডলাইন পাৰ্টনাৰ্ছ পাছপোৰ্ট ইনডেক্স বিশ্বৰ শক্তিশালী পাছপোৰ্ট ৰেংকৰ তালিকা প্ৰকাশ পাইছে তার ভিতৰত বিশ্বৰ শক্তিশালী পাছপোৰ্টৰ ভিতৰত আছে জাপানৰ পাছপোৰ্ট এই পাছপোৰ্টক কি আধাৰক শক্তিশালী ৰূপে গণ্য কৰা হয় জানোৱা হওক পাছপোৰ্ট হৈছে এক পৰিচয় এই পাছপোৰ্টৰ জৰিয়তে আপুনি দেশৰ বাহিৰত যাব পাৰে আনহাতে ভিছাই এইখন দেশক প্ৰতিনিধিত্ব কৰিব যিখন দেশলৈ আপুনি যাব অৰ্থাৎ আপুনি আমেৰিকা যাবলৈ হলে আপোনাৰ দেশৰ পাছপোৰ্ট আৰু আমেৰিকাৰ ভিছা প্ৰয়োজন হ'ব পাছপোৰ্ট হৈছে এখন দেশলৈ যাবলৈ ব্যৱহাৰ কৰা এখন পৰিচয় পত্ৰ আৰু ভিছা হৈছে এখন দেশত প্ৰৱেশ কৰিবলৈ ব্যৱহাৰ কৰা পৰিচয় পত্ৰ এতিয়া জানোৱা হওক পাছপোৰ্টৰ ব্যৱহাৰ কেতিয়াৰ পৰা হৈছিল কোনখন দেশে প্ৰথমে পাছপোৰ্ট ব্যৱহাৰ কৰিছিল পাছপোৰ্টৰ দৰে পুৰণা নথিপত্ৰৰ কথা হিব্ৰু বাইবেলত পোৱা যায় এই হিব্ৰু বাইবেলখনক নেহিম ইহা বুলি কোৱা হয় 450ৰ পূৰ্বতে বাইবেলখনৰ ৰচনা কৰা হৈছিল নেহিম ইহা বাইবেলত উল্লেখ থকা পাছপোৰ্টখন এজন ৰজাই এজন দূতক কোনো প্ৰয়োজনীয় সামগ্ৰী দিবলৈ যোৱাৰ আগত বনাইছিল এই পাছপোৰ্টত এখন নদী পাৰ হৈ বেলেগ ৰাজ্যলৈ যাবলৈ অনুমতি প্ৰদান কৰা হৈছিল ইয়াৰ পাছত পাছপোৰ্টৰ বৰ্ণনা ভাৰতীয় গ্ৰন্থশাস্ত্ৰত পোৱা যায় হান সাম্ৰাজ্যৰ দিনতো লোকসকলৰ শাৰীৰিক গঠন আৰু নথিপত্ৰ চাই পাছপোৰ্ট প্ৰদান কৰা হৈছিল আধুনিক পাছপোৰ্টৰ আৱিষ্কাৰক ব্ৰিটেইনৰ হেনৰী পঞ্চম তেওঁ বহু লোকক বিদেশত নিযুক্তিৰ সময়ত লোকসকলৰ নথিপত্ৰ চাই পাছপোৰ্ট প্ৰদান কৰিছিল এয়া প্ৰায় 1420ৰ সময় আছিল তেতিয়া পাছপোৰ্ট শব্দটো ব্যৱহাৰ হোৱা নাছিল 1540 চনত এখন এক্ট প্ৰৱৰ্তন কৰিছিল ব্ৰিটেইনৰ ৰজাৰ সহায়ক প্ৰিভি কাউন্সিলে ইয়াত পাছপোৰ্ট বনোৱাৰ সাধাৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল এয়াই প্ৰথম আছিল য'ত পৰিচয় পত্ৰখনৰ নাম পাছপোৰ্ট হিচাপে ব্যৱহাৰ কৰিছিল 1494 চনত ব্ৰিটিছ মন্ত্ৰালয়ে পাছপোৰ্ট ইছ্যু কৰিবলৈ আৰম্ভ কৰিলে তাৰ পাছৰ পৰাই কোনো কোনো বৰ্ষত ক্ৰমে পাছপোৰ্টৰ নতুন ৰূপত প্ৰচাৰ হ'বলৈ ধৰিলে সম্পূৰ্ণৰূপে এই পাছপোৰ্টৰ প্ৰচলন 1980 চনৰ পৰা হৈছিল এক সংস্থা ইণ্টাৰনেশ্যনেল চিভিল এভিয়েশ্যন অৰ্গেনাইজেশ্যনে পাছপোৰ্টৰ মালিকীকৰণ আৰু প্ৰক্ৰিয়াৰ কাম হাতত লৈছিল ইয়াৰ পাছতেই আধুনিক বুকলেটৰ দৰে পাছপোৰ্টৰ প্ৰচলন হ'ল আৰু বৰ্তমান পাছপোৰ্টৰ ধৰণ বুকলেটৰ পৰা পৰিৱৰ্তন হৈ ক্ৰেডিট কাৰ্ডৰ দৰে হৈ পৰিল ভাৰত স্বাধীন হোৱাৰ আগতে ভাৰতৰ লোকসকলক ব্ৰিটিছ পাছপোৰ্টেই প্ৰদান কৰা হৈছিল বৰ্তমান ভাৰতত 3 প্ৰকাৰৰ পাছপোৰ্ট প্ৰদান কৰা হয় প্ৰথমে সাধাৰণ পাছপোৰ্ট দ্বিতীয়তে কূটনৈতিক অৰ্থাৎ ডিপ্ল'মেটিক পাছপোৰ্ট আৰু তৃতীয়তে পোৱা যায় অফিচিয়েল পাছপোৰ্ট সমগ্ৰ বিশ্বত শক্তিশালী পাছপোৰ্টৰ তালিকাত প্ৰথম স্থানত জাপানৰ পাছপোৰ্ট আৰু আটাইতকৈ দুৰ্বল পাছপোৰ্টখনে হ'ল আফগানিস্তানৰ আৰু শক্তিশালী পাছপোৰ্টৰ তালিকাত 85 নম্বৰত আছে ভাৰতৰ পাছপোৰ্ট চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট